নমস্কাৰ, আপোনালোক সকলকে পুনৰবাৰ স্বাগতম জনাইছো মই মুজিত। বন্ধুসকল, পলকতে চাওক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, কৰোণাৰ ভেকচিন কোভিচিল্ডৰ পিছত এবাৰ কোভাক্সিন লোৱাসকললৈও উদ্বেগজনক খবৰ। কোভাক্সিন লোৱাসকলক পৰিব নেকি বিপদত, কিয়নো কোভিচিল্ডৰ পিছত এবাৰ কোভাক্সিনৰ ফলতো ছাইড ইফেক্টৰ দাবী কৰা হৈছে। শেহতীয়াকৈ বেনাৰস হিন্দু বিশ্ববিদ্যালয়ে চলোৱা সমীক্ষাত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। কৰোণাৰ ভেকচিন কোভিচিল্ডৰ পিছত এইবাৰ কোভাক্সিন লোৱাসকললৈও উদ্বেগজনক খবৰ। কোভাক্সিন লোৱাসকলে পৰিব নেকি বিপদত, এইবাৰ কোভিডৰ ভেকচিন কোভাক্সিনক লৈ আহিছে ডাঙৰ খবৰ। কোভিচিল্ডৰ পিছত কোভাক্সিনত ছাইড ইফেক্টৰ দাবী, এক সমীক্ষাত প্রকাশ পাইছে এই ভয়ঙ্কৰ তথ্য। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ত এই সন্দৰ্ভত চলোৱা হৈছিল সমীক্ষা। গৱেষণা চলোৱা অধিকাংশৰে দেশত ধৰা পৰিছে পাৰ্শ্বক্ৰিয়া। শ্বাস প্ৰশ্বাসজনিত সমস্যা আৰু ছালৰ ৰোগত ভুগিব পাৰে বুলি গৱেষণাকাৰীয়ে দাবী কৰিছে। যিসকল লোকে কোভাক্সিন ভেকচিন লৈছিল তেওঁলোকে এইসমূহ সমস্যাত ভুগিব পাৰে। বিশেষকৈ কিশোৰ কিশোৰী আৰু বৃদ্ধ লোকৰ দেহত দেখা দিব পাৰে এনে সমস্যা। পৰৱৰ্তী খবৰ, নিৰ্বাচনৰ পিছতে মূল্য বৃদ্ধিয়ে কন্দুৱাইছে জনতাক। বজাৰত লাগিছে জুই, চৰকাৰ আছে শুই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ব্যস্ত নিৰ্বাচনী প্ৰচাৰত, আৰু ইফালে নিয়ন্ত্ৰণহীন হৈ পৰিছে ৰাজ্যৰ বজাৰ। নিৰ্বাচনৰ পিছতে হাহাকাৰ লাগিছে সৰ্বসাধাৰণ জনতাৰ। সৰ্বসাধাৰণ জনতাক মাধমাৰ হিমন্ত চৰকাৰৰ। এফালৰ পৰা বয় বস্তুৰ জুই চাই দাম, মূল্য বৃদ্ধিয়ে কন্দুৱাইছে জনতাক। এফালে চৰকাৰৰ ধাৰৰ উপৰি ধাৰ, প্ৰতিমাহে ধাৰ লৈয়ে আছে, আৰু আনফালে বজাৰত লাগিছে জুই, চৰকাৰ আছে শুই। নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ পৰা ঘৰ নিৰ্মাণ সামগ্ৰী আৰু ঔষধলৈকে মূল্য বৃদ্ধি হৈছে। মাছ মাংস চাউল শাক পাচলিলৈকে সকলোতে মূল্য বৃদ্ধি হৈছে। আৰু লগতে এইবাৰ নিৰ্বাচনৰ পিছতে বৃদ্ধি কৰা হ'ব মোবাইলৰ ৰিচাৰ্জো। প্ৰতি কেজি দাইলত বাঢ়িছে 10-12 টকা পৰ্যন্ত। আৰু এতিয়া 1 কেজি মচুৰ ডাঙৰ দাইলৰ দাম হ'লগৈ 117 টকা। চুপাৰ মচুৰ প্ৰতি কেজিৰ দাম হ'লগৈ 139 টকা। মগু দাইলৰ দাম হ'লগৈ প্ৰতি কেজিত 139 টকা। ৰহৰ দাইলৰ প্ৰতি কেজিৰ দাম হ'লগৈ 199 টকা। আৰু লগতে প্ৰতি প্লেট কণীৰ দাম হ'লগৈ 180-200 টকা। পিঁয়াজৰ খুচুৰা মূল্য 40 টকা। প্ৰতি কেজি আলুৰ দাম হ'লগৈ 30-35 টকা। আৰু জহা চাউলৰ দাম প্ৰতি কেজিৰ দাম 65 টকা পৰ্যন্ত বৃদ্ধি পাইছে। আৰু আইজং চাউলৰ প্ৰতি কেজিৰ দাম 45 টকা। মুঠতে প্ৰতিটো বস্তুতেই আকাশলুংগী দাম। ইমানৰ পিছতে কিন্তু কুম্ভকৰ্ণ নিদ্ৰাত ৰাজ্যৰ যোগান বিভাগ। পৰৱৰ্তী খবৰ, প্ৰচণ্ড গৰমৰ মাজতে ৰাজ্যত ধুমুহা বৰষুণৰ আগজাননী। ৰাজ্যৰ 16খনকৈ জিলাত আগন্তুক 24 ঘণ্টাত হ'ব পাৰে প্ৰচণ্ড ধুমুহা বৰষুণ। এই সন্দৰ্ভত এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰ। প্ৰচণ্ড গৰমৰ মাজতে ৰাজ্যত ধুমুহা বৰষুণৰ আগজাননী। ৰাজ্যৰ 16খন জিলাত আজিৰ দিনটোৰ বাবে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই এইকেইখন জিলাৰ বাবে জাৰি কৰিছে এলাৰ্ট। কোনকেইখন জিলাত আগন্তুক 24 ঘণ্টাত আহিব পাৰে প্ৰচণ্ড ধুমুহা বৰষুণ চাওঁ আহক। কোকৰাঝাৰ, ধুবুৰী, বঙাইগাঁও, চিৰাঙত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। লগতে গোৱালপাৰা, বৰপেটা, নলবাৰী আৰু মৰিগাঁৱত আহিব পাৰে বৰষুণ। কামৰূপ মেট্ৰ, দৰং, ওদালগুৰিতো বৰষুণৰ সম্ভাৱনা আছে। কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলঙৰ বাবেও য়েল্ল' এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰ। উত্তৰ অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়াত আহিব পাৰে বৰষুণ। আৰু লগতে কাইলৈ বতৰে অধিক ভয়াৱহ ৰূপ লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰতি ঘণ্টাত 30-40 কিলোমিটাৰ বেগত বলিব পাৰে বতাহ। এয়া জাননী বতৰ বিজ্ঞান কেন্দ্ৰ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক।
পরবর্তী খবর। এইবার বিপদত পড়িছে অসমৰ দুগৰাকী বিধায়ক। AIUDF দলৰ এই দুগৰাকী বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী। কাটলিচাৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰলৈ জাননী প্ৰেৰণ দলৰ, লগতে আলকাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীলৈও জাননী জাৰি AIUDFৰ। আগন্তক 5 দিনৰ ভিতৰত জাননীৰ উত্তৰ দিয়াৰ নিৰ্দেশ, আৰু যথাসময়ত উত্তৰ নাপালে দুজনৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা। সংবাদমেলত এই কথা সদৰি কৰিলে AIUDFৰ সাধাৰণ সম্পাদক আমিনুল ইছলামে। উল্লেখযোগ্য যে শেহতীয়া নিৰ্বাচনত কংগ্ৰেছ প্ৰাৰ্থীক ভিতৰি ভিতৰি সহায় কৰিছিল সুজামুদ্দিন লস্কৰে, আৰু এই সন্দৰ্ভত ভাইৰেল হোৱা ফোন কলত পোহৰলৈ আহিছিল এই তথ্য। ইপিনে চেগুনৰ চোৰাং ব্যৱহাৰৰ সৈতে নাম সাঙুৰ খাইছিল নিজামুদ্দিন চৌধুৰীৰ, আৰু তাৰ পিছতেই এই দুয়োগৰাকী বিধায়কলৈ চৌকত জাৰি কৰিছে AIUDFয়ে। পৰৱৰ্তী খবৰ। অসমৰ অবৈধ বাংলাদেশী নাগৰিকক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান। তৎকালে কাৰ্যকৰী হোৱাকৈ 17 গৰাকী বাংলাদেশীক বিতাৰণৰ নিৰ্দেশ। ন্যায়াধীশ AS অক্কা আৰু উজ্জ্বল ভূঞাৰে গঠিত খণ্ড বিচাৰপীঠৰ এই নিৰ্দেশনা। উল্লেখযোগ্য যে বৰ্তমান ৰাজ্যৰ ডিটেনশ্যন কেম্পত বন্দী হৈ আছে 17 গৰাকীকৈ বাংলাদেশী। ইয়াৰে 4 গৰাকী বাংলাদেশী দুবছৰৰ অধিক সময় আবদ্ধ হৈ আছে ডিটেনশ্যন কেম্পত। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বিদেশী ন্যায়াধীকৰণে ইতিপূৰ্বে বিদেশী হিচাপে চিনাক্ত কৰিছিল। বিতাৰণৰ পূৰ্বে কোনো গোচৰ বিচৰাধীন হৈ থাকিব নালাগিব এই 17 গৰাকী বাংলাদেশীৰ বিৰুদ্ধে। এই সন্দৰ্ভত ৰাজ্যিক আইন সেৱা প্ৰাধিকৰণক এই কথা নিশ্চিত কৰাৰ নিৰ্দেশ দেশৰ উচ্চতম ন্যায়ালয়ৰ। পৰৱৰ্তী খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুনৰ বৃহৎ ঘোষণা। এইবাৰ নিৰ্বাচনত বিজেপিয়ে 450 আসন লাভ কৰিলেই ঘূৰাই লোৱা হ'ব পাকিস্তান অধিকৃত কাশ্মীৰ। মন্দিৰ মছজিদ বিতৰ্কৰ পিছত এইবাৰ লোকসভা নিৰ্বাচনী প্ৰচাৰত বিজেপি নেতা তথা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৃষ্টি পাকিস্তান অধিকৃত কাশ্মীৰৰ ওপৰত। বুধবাৰে ঝাৰখণ্ডৰ ৰামগড়ত বিজেপিৰ সভাত তেওঁ মন্তব্য কৰে যে যদি লোকসভা নিৰ্বাচনত বিজেপিয়ে 450 আসন লাভ কৰে তেন্তে পাকিস্তান অধিকৃত কাশ্মীৰ ভাৰতৰ সৈতে সংযুক্ত কৰা হ'ব। ৰামগড়ৰ সেই সভাতে হিমন্ত বিশ্ব শৰ্মাই লগতে মন্তব্য কৰে যে লোকসভা নিৰ্বাচনত বিজেপিয়ে 450 আসন লাভ কৰাৰ প্ৰয়োজন আছে। তেনেক্ষেত্ৰত দেশত অভিন্ন দেৱানী বিধি প্ৰৱৰ্তন কৰা হ'ব। উল্লেখযোগ্য যে লোকসভাৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত হিমন্ত বিশ্ব শৰ্মাই ধাৰাবাহিকভাৱে বিভিন্ন চাঞ্চল্যকৰ মন্তব্য কৰি আহিছে। সোমবাৰে পুৱা দিল্লীত অনুষ্ঠিত সভাত তেওঁ কৈছিল যে বিগত লোকসভা নিৰ্বাচনত আমি 300 আসন লাভ কৰি অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ কৰিছিলোঁ, আৰু এইবাৰ বিজেপিয়ে 450 আসন লাভ কৰি বাৰাণসীৰ জ্ঞানবাপী আৰু মথুৰাৰ কৃষ্ণ জন্মভূমিত মন্দিৰ নিৰ্মাণ কৰিব। নিৰ্বাচনী প্ৰচাৰ সভাত এই মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ। তৃতীয়বাৰৰ বাবে সাংসদ হোৱাৰ লক্ষ্যৰে এইবাৰ বিহাৰৰ ৰাজনীতিত অসমৰ সাংসদ। বিহাৰৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছে অসমৰ এইগৰাকী সাংসদ। বিহাৰৰ বাল্মীকি নগৰ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে অসমৰ সাংসদ নৱকুমাৰ সৰণীয়াই। অসমত নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰা নৱকুমাৰ সৰণীয়াই GSPৰ হৈয়ে বিহাৰত এইবাৰ আগবঢ়াইছে প্ৰাৰ্থিত্ব। পৰৱৰ্তী খবৰ। দেশবাসীলৈ বৃহৎ সকাহ। নিৰ্বাচনৰ সময়তে কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ ঘোষণা। কেন্দ্ৰীয় চৰকাৰে এইবাৰ দাম কমালে 141 বিধ অতিকৈ ব্যৱহৃত ঔষধৰ। মধুমেহ, হৃদৰোগ আৰু যকৃতজনিত ৰোগত ব্যৱহৃত ঔষধৰ দাম হ্ৰাসৰ সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰৰ।